বায়ুজিত নামৰ কোটি টকাৰ মূল্য এখন ভেনিটি বাহন আজি তাজ বিমানতা হোটেলত মুকলি কৰা হয়। মোৰ সহযোগী দীপিয়ে বৰ্তমান দেখাব চেষ্টা কৰিছে এই কোটি টকাৰ মূল্যৰ ভেনিটি বাহনখন আৰু বায়ুজিত নামৰ এই ভেনিটি বাহনখন আজি মুকলি কৰা হয় তাজ বিমানতা হোটেলত। নৰ্থ ইষ্টৰ ভিতৰতে আজি গুৱাহাটীত যিহেতু পোন প্ৰথমবাৰৰ বাবে এই তাজ আজি তাজ বিমানতা হোটেলত এই ভেনিটি বাহন কোটি টকাৰ মূল্যৰ ভেনিটি বাহন মুকলি কৰা হয়। আৰু এইখিনিতেই এক গুৰুত্বপূৰ্ণ কথা, আমি বাহনখন সন্মুখৰ পৰাও আমি দেখাব চেষ্টা কৰিম, কিন্তু এইখিনিতে এটা গুৰুত্বপূৰ্ণ কথা যিহেতু নিৰ্বাচন সমাগত আৰু আগন্তুক নিৰ্বাচনৰ ঠিক পূৰ্বে যিহেতু এই নিৰ্বাচনী প্ৰচাৰৰ সময়তে সকলোতকৈ গুৰুত্বপূৰ্ণ কথা যে মুখ্যমন্ত্ৰীগৰাকীয়ে এই ভেনিটি বাহন ব্যৱহাৰ কৰা পূৰ্ণ সম্ভাৱনা আছে আৰু সন্মুখৰ পৰা এই বাহনখন এই মুহূৰ্তত দেখাব চেষ্টা কৰিছোঁ। আৰু তাৰ লগতে এই যি নাম আছে ইয়াত নৰ্থ ইষ্ট মটৰ্ছ ফালৰ পৰা, নৰ্থ ইষ্ট মটৰ্ছৰ ফালৰ পৰা এই বাহনখন ইতিমধ্যে নিৰ্মাণ কৰা হৈছে আৰু সমগ্ৰ উত্তৰ পূবৰ ভিতৰতে আজি গুৱাহাটীত পোন প্ৰথমবাৰৰ বাবে আজি এই বাহনখন ইতিমধ্যে মুকলি কৰা হৈছে। আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে যিহেতু যি কথা মই উল্লেখ কৰিছোঁ যে মুখ্যমন্ত্ৰীগৰাকীয়ে আগন্তুক নিৰ্বাচনত এই নিৰ্বাচনী প্ৰচাৰৰ বাবে এই বাহনখন, এই ভেনিটি বাহনখন ব্যৱহাৰ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে। বলিউড বা হলিউডত আমি যি নাম শুনি আছিলোঁ ভেনিটি বাহন, সেই ভেনিটি বাহন এতিয়া অসমতো উপলব্ধ আৰু এই বিলাসী ভেনিটি বাহন ইতিমধ্যে আজি মুকলি কৰা হৈছে তাজ বিমানতা হোটেলত। আৰু এই ভেনিটি বাহনৰ ইতিমধ্যে নাম ৰখা হৈছে বায়ুজিত বুলি আৰু ইয়াৰ যি পৰিচালন সঞ্চালক আমাৰ সৈতে আছে, আমি তেওঁলোকৰ লগতো কথা পাতিম। কিন্তু এই মুহূৰ্তত যিটো নিৰ্বাচনৰ সময়, নিৰ্বাচনী প্ৰচাৰৰ সময়, গতিকে এই কিছুদিন পূৰ্বে এক ফটো ইতিমধ্যে ভাইৰেল হৈছিল য'ত মুখ্যমন্ত্ৰীগৰাকীয়ে তেওঁ চালি জাৰি চাইছিল বা তেওঁ কিছু ভেনিটি এখন বাহন তেওঁ চোৱাৰ এক ভিডিঅ' ভাইৰেল হৈছিল, কিছুমান ফুটেজ ভাইৰেল হৈছিল। আৰু যিহেতু এই ভেনিটি বাহনখন সেইখন ভেনিটি বাহনেই, গতিকে নিৰ্বাচনী প্ৰচাৰত এবাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে এইখন ভেনিটি বাহন ব্যৱহাৰ কৰাৰ সম্পূৰ্ণ সম্ভাৱনা আছে। পৰিচালন সঞ্চালকগৰাকী আছে, আমি এই ভেনিটি বাহনৰ কিছু বিষয়ে জানিম আৰু লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে এবাৰ নিৰ্বাচনী প্ৰচাৰত ব্যৱহাৰ কৰিব নেকি সেয়া প্ৰশ্ন আমি কৰিম। যিহেতু আপোনালোকৰ এইখন যি এই ভেনিটি বাহন মুকলি কৰিছে তাৰ শুভেচ্ছা থাকিলে, ধন্যবাদ। এইবাৰ এইখনৰ মূল্য কিমান হ'ব, এনেই আনুমানিক মূল্য কিমান হ'ব? চাওক, আনুমানিক মূল্য আমি এতিয়া ধাৰ্য কৰা নাই কাৰণ সময় পোৱা নাই, কাৰণ মাজতে দুই এটা নিউজ চেনেলে অলপমান নিউজটো আমি প্ৰেছ মিট দিয়াৰ আগতে অলপমান ভাইৰেল হ'ল, সেইকাৰণে আমি হঠাৎ আমি প্ৰেছ মিট দিবলগীয়া হ'ল। এইটো দুই এদিনতে আপোনালোকক মূল্যটো আপুনি জনাব। আৰু যিহেতু নিৰ্বাচনী ঠিক প্ৰচাৰৰ যিটো সময়, এতিয়া নিৰ্বাচনৰ ঠিক আগে আগে আপুনি যিহেতু এখন মুকলি কৰিছে, ৰিলিজ কৰিছে, গতিকে মুখ্যমন্ত্ৰীগৰাকীও দুদিনমান আগতে এক ফটো ভাইৰেল হৈছিলে, আপোনাৰ ভেনিটি বাহনখন তেওঁ কিছু পৰিদৰ্শন কৰিছে, গতিকে তেওঁ নিৰ্বাচনত প্ৰচাৰ কৰিব নেকি? আচলতে চাওক, তেওঁ মোৰ নিজৰ গাৰ্জেনৰ দৰে হয়। এতিয়া মই কাষ্টমাইজেশ্যনৰ কাম যেতিয়া আৰম্ভ কৰিছিলোঁ, প্ৰথম তেওঁৰ তাত গৈছিলোঁ, তেওঁক লগ কৰিছিলোঁ, লগ কৰি আশীৰ্বাদ লৈছিলোঁ। তেওঁ কৈছিল যে নৰ্থ ইষ্টত এনেকুৱা এখন দৰকাৰ আছে, হা, গাড়ী তই ভালকৈ কৰিলে ভাল হয়, আৰু তেওঁ ভাল কাম কৰিলে তেওঁ এপ্ৰিচিয়েট কৰে আৰু বেয়া কাম কৰিলে তেওঁ খঙো কৰে, গালিও পাৰে, সেইটো তেওঁ আগৰ পৰা আছে, গাৰ্জেন হিচাপে তেওঁ সেইখিনি কৰে। এতিয়া মোৰ ডিউটি, যিহেতু মই এখন ভেনিটি ভেন বনোৱা ওলাইছোঁ, তো মোৰ ডিউটি প্ৰথম তেওঁক দেখুৱাটো, আৰু তেওঁ ব্যস্ততাৰ মাজত সময় ওলাই আহি গাড়ীখন চাইছে, কিন্তু তেওঁ লোৱা নোলোৱা বা সেনেকুৱা ধৰণৰ কথা একো অহা নাই, তেওঁ গাড়ীখন আহি চাইছে, ভাল পাইছে, দুই এটা কাম কিছুমান আছিল চাই পেলাই তেওঁ উনিকাই দিছে যে এই দুই এটা কাম ঠিক কৰিব লাগে, বাকীখিনি গাড়ীখন ভালকৈ উঠিছে। মানে এইখন আপোনাৰ কোনোবা যদি গ্ৰাহক থাকে ক্ৰয়ো কৰিব পাৰিব আৰু লগতে ভাড়াটো ব্যৱহাৰ কৰিব পাৰিব? হয় হয়, সেইটো পাৰিব, সেইখিনি গোটেইখিনি সুবিধা আছে। এতিয়ালৈকে আপুনি মানে কিমান কেনেকৈ পৰিকল্পনা কৰিছে, মাৰ্কেটত কেইখন উলিয়াব আপুনি এনেকুৱা ভেনিটি বাহন? মই এতিয়া ধৰক এতিয়া প্ৰথম এখন ওলাইছোঁ, মই মুঠৰ ওপৰত এইটো বিশ্বাস যেন আমাৰ নৰ্থ ইষ্টৰ মানুহে বাহিৰৰ পৰা ক্ৰয় কৰিব নালাগে, আমি নৰ্থ ইষ্ট মটৰ্ছে প্ৰভাইড কৰাম, এনেকুৱা ধৰণৰ যিকোনো বাহন যদি লাগে আমি এইখিনি আমাৰ ক্ষমতা আছে, আমি কৰিব পৰা আছোঁ। শুভেচ্ছা থাকিলে। আৰু নৰ্থ ইষ্ট মটৰ্ছৰ যিহেতু পৰিচালনা সঞ্চালকগৰাকী আছে, তেওঁ ইতিমধ্যে এটা কথা কৈছে যাতে অভাৱখিনি দূৰ হয় আৰু যাতে উত্তৰ পূবত, বিশেষকৈ উত্তৰ পূবত যাতে এই যি ভেনিটি বাহন, এই ভেনিটি বাহন ইচ্ছা কৰিলে গ্ৰাহকে ক্ৰয় কৰিব পাৰিব, লগতে ভাড়াটো ল'ব পাৰিব। আৰু ইয়াৰ কিছু দৃশ্য আমি এই মুহূৰ্তত দেখাব চেষ্টা কৰিছোঁ, এই ভেনিটি বাহনৰ কেনেধৰণৰ এক বিলাসী ভিতৰত যি বিলাসীতা, সেই বিলাসীতা কিছু দেখাব চেষ্টা কৰিছোঁ, কেনেধৰণৰ ইয়াৰ আচবাবসমূহ আছে। ইয়াত দেখিলে পাইছে অতি সুন্দৰকৈ ইয়াত ইয়াত যিসমূহ ছিট আছে সেই ছিটসমূহ অতি সুন্দৰ আৰু বিলাসী ছিট, আৰু তাৰ লগতে ইয়াত কিছুমান ৰিম'ট কণ্ট্ৰল ব্যৱস্থা কৰা হৈছে যাতে আসনখন যাতে আগলৈ নিয়া পিছলৈ নিয়াৰ কাৰণে কিছুমান ৰিম'টৰ সহায় ল'ব পাৰিব। আৰু তাৰ লগতে মোৰ সহযোগী যদি ইয়াৰ পৰাই দেখুৱায় তেন্তে খাদ্য খাবৰ বাবে সুবিধা হোৱাকৈ মিক্সি বা আনকি মিক্সি গ্ৰাইণ্ডাৰ আছে, এইখিনি ইয়াতে উপলব্ধ আছে।
ইয়াত ব্যৱহাৰ কৰিবৰ কাৰণে কাষত সেয়া ৰিমটো আছে লগতে তলত দেখিলে পাইছে দয়াৰ অতি সুন্দৰ সুন্দৰ দয়াৰ আছে আৰু তাৰ লগতে যিহেতু এইখন এখন চলন্ত বাছ যিহেতু এখন যি এখন ভেনিটি বাহন এখন চলন্ত বাছ গতিকে ইয়াত টিভি স্ক্ৰীণত আপোনালোকে টিভি স্ক্ৰীণতো আপোনালোকে ইয়াত টিভি চাই যাব পাৰিব আৰু তাৰ লগতে ইয়াৰ যি বিলাসী যি ইয়াৰ ভিতৰৰ যি আচবাব বা যিসমূহ ইয়াৰ পুনৰবাৰ আমি দেখাব চেষ্টা কৰিছোঁ মোৰ সহযোগে দেখাব চেষ্টা কৰিছে ইয়াত দয়াৰসমূহ দেখিছে ইয়াত কাঁহী বাতি বা ধৰি পেলাই বিভিন্ন যিসমূহ পাকঘৰত ব্যৱহৃত যিসমূহ সাধাৰণতে ভ্ৰমণকালত ব্যৱহৃত যিসমূহ যিসমূহ সামগ্ৰী সেই সামগ্ৰীসমূহ ইয়াত উপলব্ধ আছে তাৰ লগতে অতি সুন্দৰকৈ এটা যি পাকঘৰৰ যিসমূহ ব্যৱহাৰ্য যিখিনি সামগ্ৰী সেই সামগ্ৰীখিনি সামগ্ৰীসমূহ ইয়াত ৰখাৰ ব্যৱস্থা কৰা হৈছে তাৰ লগতে ইয়াত দেখিবলৈ পাইছে এ চি 24 ঘণ্টাই চলি থাকিবৰ কাৰণে ইয়াত ইতিমধ্যে এ চি ইয়াত সুন্দৰভাৱে ইয়াত এ চি ব্যৱস্থা কৰা হৈছে আৰু শীততাপ নিয়ন্ত্ৰিত 24 ঘণ্টা এই গাড়ীখনৰ ভিতৰত শীততাপ নিয়ন্ত্ৰণত থাকিব আৰু ইয়াৰ কাৰণে এ চি ব্যৱস্থা কৰা হৈছে তাৰ লগতে মিউজিক ছিষ্টেম দেখিছে মিউজিক ছিষ্টেম ইয়াত ঠিক আসনৰ ঠিক পিছফালে এনেদৰে মিউজিক ছিষ্টেম ইয়াত ৰখা হৈছে যাতে টিভিৰ লগত সংযোগ কৰা হৈছে বা মিউজিক ছিষ্টেমৰ লগত সংযোগ কৰা হৈছে আৰু তাৰ লগতে ইয়াৰ যি বিলাসী বাহনখনৰ ভিতৰত এনেদৰে দেখিবলৈ পাইছে এইখন চলন্ত গাড়ীত এনেধৰণৰ ইয়াত বাথৰুমৰো ব্যৱস্থা কৰা হৈছে অতি সুন্দৰকৈ ইয়াত বাথৰুমৰ ব্যৱস্থা কৰা হৈছে ইয়াত বেচিন ব্যৱস্থা কৰা হৈছে টয়লেটৰ ব্যৱস্থা কৰা হৈছে আৰু তাৰ এনেধৰণৰ বিভিন্ন সা সুবিধা ইয়াত ৰখা হৈছে তাৰ লগতে মাইক্ৰ' অ'ভেন দেখিবলৈ পাইছে ইয়াত মাইক্ৰ' অ'ভেন এইখন চলন্ত গাড়ীতে মাইক্ৰ' অ'ভেনৰ ইয়াত ব্যৱস্থা কৰা হৈছে এনেদৰে দেখিবলৈ পাইছে তাৰ লগতে যিহেতু মই যি এক চলন্ত এই বাহনখনতে এনেধৰণৰ মাইক্ৰ' অ'ভেনৰ লগতে তলফালে দেখিবলৈ পাইছে ফ্ৰিজ মোৰ সহযোগী দীপে দেখাব চেষ্টা কৰিছে সামগ্ৰিক পৰিৱেশটো ইয়াত ফ্ৰিজ ৰখা হৈছে তাৰ লগতে ইয়াত বিভিন্ন যিসমূহ খাদ্য সামগ্ৰী ইয়াত আপোনাৰ ফল মূলৰ পৰা ধৰি পেলাই বিভিন্ন পানীয় শীতল পানীয় ইয়াত ৰখাৰ ব্যৱস্থা কৰা হৈছে আৰু এনেধৰণে যদিহে কোনোবাই কিবা খাব বিচাৰে তেন্তে এই মাইক্ৰ' অ'ভেনত তেন্তে সেই খাদ্য সুন্দৰভাৱে ইয়াক খাব পাৰিব মাইক্ৰ' অ'ভেন ব্যৱহাৰ কৰিব পাৰিব আৰু তাৰ লগতে মাইক্ৰ' অ'ভেন তাৰ লগতে এয়া ইয়াত দেখিলে পাইছে ফ্ৰিজ আৰু তাৰ লগতে এই বাহনখনত এনেধৰণৰ বাথৰুমৰ ইয়াত ব্যৱস্থাও কৰা হৈছে আৰু ইয়াৰ যিসমূহ আচবাব অতি সুন্দৰ সুন্দৰ যিসমূহ আচবাব এই আচবাবসমূহ এবাৰ আপোনালোকে চাব পাৰে মোৰ সহযোগে পুনৰবাৰ যদি দেখুৱাই তেন্তে এই আচবাবসমূহ চাব পাৰে অতি সুন্দৰকৈ ইয়াত এইসমূহ দয়াৰ ব্যৱস্থা কৰা হৈছে দয়াৰসমূহ ব্যৱস্থা কৰা হৈছে বিভিন্ন সামগ্ৰী ইয়াত ৰাখিব পাৰিব আৰু তাৰ লগতে মোৰ সহযোগে যদি কিছু পিছলৈ যাই পেলাই দেখুৱাই তেন্তে এই ছিটসমূহ চাওক এবাৰ পুনৰবাৰ মই ছিটকেইটা দেখাব চেষ্টা কৰিছোঁ ইয়াত ছিটকেইটা চাওক অতি সুন্দৰ সুন্দৰকৈ ইয়াত এই বিলাসী বাহনখনৰ ভিতৰত এই ভেনিটি বাহনখনৰ ভিতৰত এনেধৰণৰ প্ৰায় ইয়াত এইসমূহ ছিট প্ৰায় 6 জনকৈ লোক ইয়াত সাধাৰণ সুন্দৰকৈ বহি যাব পাৰিব এটা পৰিয়াল ইয়াত সুন্দৰকৈ যাব পাৰিব আৰু তাৰ লগতে যি কথা ইতিমধ্যে চৰ্চা হৈ আছে যে মুখ্যমন্ত্ৰীগৰাকীয়ে এবাৰ নিৰ্বাচনী প্ৰচাৰত এই ভেনিটি বাহন ব্যৱহাৰ কৰিব নেকি কাৰণ কিছুদিন পূৰ্বে মুখ্যমন্ত্ৰীগৰাকী কিছুমান আলোকচিত্ৰ ইতিমধ্যে ভাইৰেল হৈছিল যি আলোকচিত্ৰ তেওঁ এই ভেনিটি বাহনখন তেওঁ সুন্দৰকৈ বা তেওঁ এই ভেনিটি বাহনখন তেওঁ পৰ্যবেক্ষণ কৰিছিল গতিকে সেই কথাও কিন্তু এই মুহূৰ্তত যিহেতু বৰ্তমানলৈকে পৰিচালন সঞ্চালকগৰাকীয়ে এটা কথা স্পষ্ট কৰিছে যে সম্ভাৱনা আছে মুখ্যমন্ত্ৰী এগৰাকীয়ে এবাৰ আগন্তুক নিৰ্বাচনৰ প্ৰচাৰত এই বাহনখন তেওঁ ব্যৱহাৰ কৰা সম্পূৰ্ণ সম্ভাৱনা আছে কাৰণ মুখ্যমন্ত্ৰীয়ে কিছুদিন পূৰ্বে এই বাহনখন আহি পেলাই তেওঁ পৰ্যবেক্ষণ কৰিছিল আমি বাহনখনৰ বাহিৰৰ পৰাও কিছু দৃশ্য দেখাব চেষ্টা কৰিম মোৰ সহযোগীয়ে সেই দৃশ্য আপোনালোকক দেখাব কোটি টকা মূল্যৰ এই ভেনিটি বাহন চালকে কেনেদৰে চলাব আৰু ইয়াক কেনেধৰণে চলোৱা হ'ব ৰাজপথত কেনেদৰে চলোৱা হ'ব কেনেধৰণে ইয়াক নিয়ন্ত্ৰণত ৰখা হ'ব তাৰ কাৰণে ইয়াত যিসমূহ ইয়াত চালকৰ আসনৰ ঠিক কাষৰ আমি দৃশ্য মোৰ সহযোগীয়ে বৰ্তমান দেখাব চেষ্টা কৰিছে ইয়াত দেখিবলৈ পাইছে বিভিন্ন সুন্দৰ সুন্দৰ ইয়াত আচবাবখিনি আছে তাৰ লগতে যিহেতু ইয়াত যিগৰাকী ড্ৰাইভাৰ আছে ড্ৰাইভাৰৰ লগতো আমি কথা পাতিব চেষ্টা কৰিম দাদা আপোনাৰ যেতিয়া বিশেষ ট্ৰেইনিঙৰ ব্যৱস্থা কৰা হৈছে এখন বাহন চলাবৰ কাৰণে নহয় জানো হয় হয় ট্ৰেইনিঙৰ মানে আপোনাৰ ছিষ্টেমো আমাক শিকোৱা হৈছে আৰু তেনেকুৱাও একো নাই ছিষ্টেমে সকলোৱে শিকোৱা হৈছে ইয়াত বহুকেইজন যিহেতু লোক বহি যাব আৰু অতি সুন্দৰ আৰু অতি বিলাসী যিহেতু বাহন ইয়াত সাধাৰণ বাহনতকৈ ইয়াৰ আপোনাৰ পাৰ্থক্য কি দেখিছে আপুনি ইয়াত সাধাৰণ বাহনতকৈ ইয়াত সকলো ইয়াত এখন আপোনাৰ ঘৰ ক'ব পাৰি ইয়াতে ঘৰ সৰু ফেমিলি লৈ আপোনাৰ যাব পাৰি ইয়াত সকলো সা সুবিধা আছে আপোনাক যিহেতু আপোনাৰ বেডৰুমৰ পৰা কিটচেনৰ পৰা টয়লেটৰ পৰা সকলো ইয়াতে সা সুবিধা আছে
ধন্যবাদ। আর ইয়ার ভিতর আসবাবসমূহ আমি দেখাব চেষ্টা করছো, ইয়াত দেখলে পাইছে ইয়াত ইয়াত ধরে সাউন্ড বক্সের ব্যবস্থা আছে, তার এফ এম যদি শুনে বা আন যদি কিনা মিউজিক সিস্টেম শুনে তেন্তে ইয়াত ব্যবস্থা আছে। তার ড্রাইভারের যখন ড্রাইভারে বহা যখন আসন, এই আসনও অতি সুন্দর। তার মূল সহযোগীয়ে যদি দেখায় তেন্তে কাষর যখন সিট, সেই কাষর সিটও অতি বিলাসী, অতি সুন্দর আসবাব ইয়াত আছে। তার ইয়ার ভিতরতো এক সাধারণতে যখন বস্তু বাহিনী রাখব কারণে বা ড্রাইভারের ব্যবহার করা বস্তু বাহিনী রাখব কারণে সুন্দর দয়ার ব্যবস্থা করা হয়েছে। আর এখন বাহনের যেহেতু মই উল্লেখ করেছো যে কোটিটকীয়া মূল্যর এই বাহন, আর যদি এই বাহন কোনোবাই ভাড়াতো লয় তেন্তে বহু লাখ লাখ টাকা দিব লাগিব। আর কোটি টাকার মূল্যর এই বাহনের ঠিক পিছফালের যেদরে সুন্দর সুন্দর আসবাব ব্যবস্থা করা হয়েছে, ঠিক তার লগতে ড্রাইভারগী বহুতেও বা ড্রাইভারগী যে উচ্চ এক প্রশিক্ষণপ্রাপ্ত যে ড্রাইভার, সেই ড্রাইভারের কাষত যখন আসবাব আছে সেই আসবাবসমূহ অতি সুন্দর দেখা গেছে। বাহনখনের ভিতর এনেদরে সুইচ টিপিলেই এনেদরে খিড়কি যি বন্ধ করব পারি, আর এনেদরে স্বয়ংক্রিয়ভাবে খিড়কি বন্ধ হয়ে যাব। আর ইয়াত যেহেতু কর্মচারী আছে, কর্মচারীরা আমি কিছু কথা পাতব, আমি জানিব চেষ্টা করিম যে ইয়াত কিমানজন লোক বহিব পারে। একচুয়ালি দশজনের ক্যাপাসিটি আছে, 10-seater হয়, তাতে এইটো লাউঞ্জ এরিয়া, লাউঞ্জ এরিয়াত আপনার 6টা সিট আছে, আর সোফা কাম বেড আছে, আর ড্রাইভার কেবিন আছে। বেডরুমত কেজন বহিব পারে? একচুয়ালি মানে বহার কারণে তিনজনের কারণে বহার ক্যাপাসিটি আছে, আর শুয়ার কারণে দুজনের কারণে কমফর্টেবল হবো। সাউন্ড বক্স যেটা কোয়ালিটি এটা আমেরিকার নয় জানো? হয়, সোনাস কোম্পানি হয়, যেটা আমি ভিতর গোটেই সাউন্ড সিস্টেম সোনাস কোম্পানি লগাইছো, আর উপরতো আছে সাউন্ড সিস্টেম, সেটা আপনার একলাসর হয়। অতি সুন্দর আর অতি বিলাসী বাহন, আর বাহনখনের যেহেতু ভিতরের কথা আমি উল্লেখ করেছো, অতি সুন্দরভাবে ইয়াত নির্মাণ করা হয়েছে। আর মোক সহযোগে যদি পিছফালে যদি দেখায় তেন্তে এসি কন্ট্রোলের হবে, ইয়াত রিমোট আছে, তার লগতে যেহেতু একটা টিভি স্ক্রিন, যে টিভি স্ক্রিন মই পূর্বতেও দেখাইছো, কিন্তু এই টিভি স্ক্রিনখন চাই চাই পেলায় যিকোনো ইয়াত বাহনত যিসকল লোক বহি যাব তেওঁলোকে এই টিভি স্ক্রিনত অতি সুন্দরভাবে বিকোনো যিকোনো তেওঁলোকে বা বাতরি হোক বা যিকোনো ফিল্ম তেওঁলোকে চাই যাব পাৰিব, আর সুন্দরভাবে তেওঁলোকে ভ্রমণের যি সময় সেই ভ্রমণের সময়খিনি তেওঁলোকে উপভোগ কৰিব পাৰিব। মোৰ সহযোগী উপরের যি যি আলোকসজ্জা, যি লাইটের যি ব্যবস্থা করা হয়েছে, উপরের কিছু দৃশ্যও মোৰ সহযোগী দেখাব চেষ্টা করেছে। অতি সুন্দর সুন্দর লাইট নিশার ভাগত ব্যবহার হওয়াকৈ বা দিনের ভাগত জ্বলাব পৰাকৈ এই সময় লাইট ইয়াত ব্যবস্থা করা হয়েছে। আর মই যি কথা কৈছিলোঁ যে এখন চলন্ত যেহেতু বাহন, ইয়াত বাহনখনত যেহেতু পাকঘরের যিসমূহ ব্যবহার্য সামগ্রীর লগতে ইয়াত কিছুমান পাকঘরত ব্যবহার করব কারণে বা ইয়াত যিসমূহ কিছুমান অতি সুন্দর সুন্দর চুড়ি ইয়াত চুড়ি রাখার কারণে এনে ধরনের এক স্ট্যান্ডরও ব্যবস্থা করা হয়েছে। তার লগতে যেহেতু যদি কিবা ইমার্জেন্সি হয়, ইমার্জেন্সির কারণে খিড়কি ভাঙিবর কারণে ইয়াত যি হাতুড়ি, সেই সরু হাতুড়ি এটা ইয়াত ব্যবস্থা করা হয়েছে। আর খোয়া পানির কারণে, খোয়া পানি যাতে গরম করে খাব পারে তার কারণে ইয়াত এনে ধরনের পানি গরম করব কারণে ইয়াত হট কেটলি, তার লগতে ইয়াত যেসমূহ দেখলে পাইছে মিক্সি, মিক্সি গ্রাইন্ডার আদি ব্যবস্থা করা হয়েছে। তার লগতে জুসু খাব পারে, জুসর কারণে এনে ধরনের জুস, জুসর যে মিক্সি সেই মিক্সি ইয়াত ব্যবস্থা করা হয়েছে, এটা সুন্দর ইয়াত ব্যবস্থা করা হয়েছে। আর তার লগতে মূল সহযোগী যদি দেখায় তেন্তে যদি কিছু আপনার এই রোটেট করে দেখায় তেন্তে এই সিটটো রোটেট করে যদি দেখায় তেন্তে ইয়াত যেহেতু কর্মচারী আছে, কর্মচারী সকলে কিছু ইয়ার সিটটো 360 degrees, এই সিটটো 360 degrees, এই সিটটো এনে ধরনের ইয়াত দেখিব পাৰিছে কেনে ধরনের ইয়ার যে পজিশন, সেই পজিশন ইতিমধ্যে ইয়াত সলাব পৰা ব্যবস্থাও আছে। যেহেতু হাইড্রলিকর ব্যবস্থা আছে, আর এনেদরে নির্বাচনী প্রচার যি কথা উল্লেখ করেছো, মুখ্যমন্ত্রীগুলো কেনেদরে নির্বাচনী প্রচার করব, এনেদরে এই যে লিফট, এই লিফটর উঠি পেলায় মুখ্যমন্ত্রীগুলো এনে ধরনের স্টেপ আছে, আর সেই স্টেপত উঠি পেলায় এনেদরে উপরলে আহি পেলায় মুখ্যমন্ত্রীগুলো রাইজক সম্বোধন করব পাৰিব, জনতাক সম্বোধন করব পাৰিব, আর জনতাক সম্বোধন করে পেলায় এনেদরে পুনর্বার মুখ্যমন্ত্রীগুলো এনেদরে নামি পড়ব। লিফটো যদি দেখায় তলপা উপরলে তেন্তে ইয়াত লিফটর যি ব্যবস্থা করা হয়েছে এনেধরণে যিকোনো যি ভাড়াত যোনে লব পাৰে বা ভাড়াত যোনে লব যিগৰাকী নেতাই হওক বা সেই নেতা এনেদৰে ব্যৱহাৰ কৰিব পাৰিব, নিৰ্বাচনৰ প্ৰচাৰ কামত ব্যৱহাৰ কৰিব পাৰিব। মুখ্যমন্ত্ৰীগৰাকীয়ে যি কথা ইতিমধ্যে প্ৰায় ছ'চিয়েল মিডিয়াত ওলাই আছে যে মুখ্যমন্ত্ৰীগৰাকীয়ে এনেদৰে নিৰ্বাচনী সময়ত নিৰ্বাচনী প্ৰচাৰৰ বাবে এনেধৰণৰ ভেনিটি বাহন ব্যৱহাৰ কৰিব।